নমস্কাৰ দীপিকাৰাখল চেনেলটোলৈ আকৌ এটা নতুন ভিডিঅ'লৈ মই দীপিকাই আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই বনাবলৈ গৈ আছোঁ চিকেন বিৰিয়ানী। তেন্তে বলকচোন, পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াৰ বাবে মই 500 গ্ৰাম মুৰ্গী মাংস লৈছোঁ। ইয়াত মই নিমখ যোগ কৰিছোঁ, নিমখটো সোৱাদ অনুযায়ী দিব। 1 চামুচ মই জলকীয়া গুড়ি যোগ কৰিছোঁ, 1 চামুচ হালধি গুড়ি দিছোঁ, ধনিয়া গুড়ি দিছোঁ 1 চামুচ, 1 চামুচ মই বিৰিয়ানী মছলা দিছোঁ, 1 চামুচ জিৰা গুড়ি দিছোঁ। এয়া আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট এটা বনাই লৈছিলোঁ মিক্সিত, এইখিনি মই দি দিছোঁ। মই পিঁয়াজ ৰঙচুৱাকৈ ভাজি থৈ দিছিলোঁ। বিৰিয়ানীৰ পিঁয়াজ সদায় ৰঙচুৱা হ'ব লাগে, কাঢ়াকৈ ভাজিব লাগে। এয়া মই আধা দিছোঁ আৰু আধা মই পিছলৈ ৰাখি থৈছোঁ। পদিনা পাত কাটি থৈছিলোঁ, দি দিছোঁ। পদিনা পাত বিৰিয়ানীৰ কাৰণে অতি লাগতিয়াল সামগ্ৰী হয়। আকৌ মই ধনিয়া পাত দি দিছোঁ, নেমু চেপি দিছোঁ মই। বিৰিয়ানী বনাবলৈ দৈ খুবেই প্ৰয়োজন হয়। এতিয়া মই দৈ দিছোঁ, দৈ প্ৰায় মই 5 চামুচমান দি দিছোঁ ডাঙৰ চামুচেৰে। কেইপিচমান মই আলু দি দিছোঁ, আলুখিনিও মই একেলগে মেৰিনেট কৰিম যাতে এটা সুন্দৰ কালাৰ আহে আলুখিনিৰ। আটাইখিনি মই এতিয়া ভালকৈ মিক্স কৰি ল'ম। শুকান শুকান ভাৱ হোৱাৰ বাবে মই 2 চামুচ দৈ যোগ কৰিম। এইখিনি মোৰ সানি হৈ গ'ল। এতিয়া মই 1/2 ঘণ্টাৰ কাৰণে মেৰিনেট কৰি ৰাখি থ'ম। বিৰিয়ানী বনোৱা চাউল মই প্ৰায় 600 গ্ৰাম 1/2 ঘণ্টা আগতে তিয়াই থৈ দিছিলোঁ। প্ৰথমতে মই চাউলখিনি সিজাই ল'ম। মাংসখিনি মেৰিনেট হ'বলৈ দি মই পানীখিনি গৰম কৰি থৈ দিছিলোঁ। এতিয়া মই পানীখিনিত 1 চামুচ ঘি যোগ কৰিম। এয়া মই 1 চামুচ ঘি দি দিছোঁ। উতলা পানীখিনিত মই কেইডোখৰমান দালচেনি দিছোঁ, কেইটামান মই ইলাচি দিছোঁ আৰু লগতে মই কেইটামান লং দি দিছোঁ, 2টা কেঁচা জলকীয়া দিছোঁ, নিমখো দিছোঁ অলপ। মই মাংসত থাকিবই গতিকে অলপ কমাই দিছোঁ। নেমু চেপি দিছোঁ, নেমু চেপি দিলে ভাতকেইটা এটা এটা হৈ থাকিব। লগতে মই বাকলি 2ডোখৰো দি দিম, বাকলিখিনিও দি দিছোঁ। 2 শিলা মই তেজপাত দিছোঁ। এতিয়া মই ভিজাই ৰখা চাউলখিনি দিছোঁ, আটাইখিনি মই এবাৰ ভালকৈ লৰাই দিছোঁ। চাউলখিনি আধা সিজা হয় মানে মাংসখিনি বনাই ল'ম। কেৰাহী পাতি থৈ দিছোঁ, গতিকে মই তেল দি দিছোঁ, মিঠাতেল দিছোঁ মই, 1 চামুচ ঘিউ দি দিছোঁ মই, ইলাচি দালচেনি আৰু লং মই তেলতে দি দিছোঁ, তেজপাত 2 শিলা আৰু মই শুকান জলকীয়া 2টা দি দিছোঁ। এইখিনি মই অলপ দেৰি ভাজি লৈছোঁ। এতিয়া মই মেৰিনেট কৰি থৈ দিয়া মাংসখিনি ভাজি ল'ম ধুনীয়াকৈ। এতিয়া মই 4 মিনিটমানৰ কাৰণে ঢাকনিখন দিছোঁ। এতিয়া চাউলখিনি চাই লৈছোঁ। চাউলখিনি আধা সিজা কৰিলে হ'ল। এয়া আধা সিজা হৈছে যিহেতু আমি আকৌ ভাজিব লাগিব। এইখিনি মই এতিয়া পানী চেকি দিম, গেছটো অফ কৰি দিছোঁ। এই খৰাহীটোতে মই চেকি লৈছোঁ পানীখিনি। দেখিছেনে কিমান ধুনীয়া এটা এটা হৈছে। এতিয়া মই নেমুৰ বাকলিখিনি গুচাই দিম ইয়াৰ পৰা। পানীখিনি ধুনীয়াকৈ তলত পৰি গৈছে। 4 মিনিটমান পিছত মই মাংসখিনি চাইছোঁ, এইখিনি মই সুন্দৰকৈ ভাজি ল'ম। মই 4-5 মিনিট ধুনীয়াকৈ ভাজি ল'ম, মাংসখিনি সিজিবলৈ দিম।
দেখিছেনে মাংসৰ কিমান ধুনীয়া কালাৰ এটা আহিছে। আমাৰ মাংসখিনি প্ৰায় হৈ গৈছে। আকৌ মই ইয়াত আধা চামুচ ঘি দিছোঁ। এতিয়া সিজাই ৰখা চাউলখিনি দিছোঁ। মই ধুনীয়াকৈ মিলাই দিম এইখিনি। এতিয়া মই আধা ৰাখি থৈ দিয়া ভাজা পিঁয়াজখিনি ওপৰত দি দিছোঁ। আকৌ মই ৰাখি থৈ দিয়া পুদিনাখিনি দি দিছোঁ ধুনীয়াকৈ। ধনিয়া পাতখিনিও দি দিছোঁ। আকৌ মই ইয়াৰ ওপৰত এয়া ঘি দি দিছোঁ। কাজু কেইটামানো দিছোঁ। একেবাৰে ল' ফ্লেমত আধা ঘণ্টাৰ কাৰণে ঢাকি থৈছোঁ। আধা ঘণ্টাৰ পিছত মই ঢাকনি গুচাই দিছোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ তল ওপৰ কৰি লৰাই দিম। কি যে সুন্দৰ গোন্ধ এটা নাকত লাগিছে, খুবেই সুন্দৰ হৈছে চাগে। এইখিনি ভালকৈ মিক্স কৰি ল'ব। ধুনীয়াকৈ মই মিহলি কৰি ল'লোঁ। এতিয়া মই এখন ডিছত আপোনালোকক ছাৰ্ভ কৰি দেখুৱাই দিম। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। যদিহে চাই ভাল পাইছে লাইক শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ কাষত থকা বেল আইকনটো টিপি থ'ব। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।